হেল্ল' এভৰিৱান, ৱেলকাম টু আৱাৰ চেনেল টি এম ডি ব্লগ। আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এয়া হৈছে অৰ্কিড, আমাৰ ঘৰতে ফুলিছে বিহুৰ সময়ৰ পাছত, আৰু এইবিলাক হৈছে মাৰ ফুল। মই আপোনালোকক ইতিমধ্যে আগতেই দেখুৱাইছোঁ, আৰু এই ভিডিঅ'টো হৈছিল মোৰ পৰীক্ষাৰ কেইদিনৰ। আৰু এয়া চাওকচোন, 9 o'clock কি ধুনীয়াকৈ ফুলি আছে। আৰু ভিডিঅ'টো দিবলৈ থাকিছৰ বাবে মই ভাবিলোঁ আজি মই আপলোড কৰি দিওঁ, যিহেতু মই শ্বুট কৰি থৈছিলোঁ। আৰু এয়া হৈছে মাৰে ফুল, কলফুল মায়ে ৰুইছিল, খুব ধুনীয়াকৈ লমালমে ফুলি আছে। মই সেয়াও আপোনালোকক দেখালোঁ, বতৰ অনুসৰি খুব ধুনীয়াকৈ ফুলবিলাক চাটিষ্কাৰ হৈ ফুলিছে। আৰু খেতিৰ ছিজন যিহেতু, আকাশখন চাওকচোন কি ধুনীয়াকৈ উন্ধুলাই আছে ডাৱৰে। এনেকুৱা দৃশ্যবিলাকো আচলতে চাই উপভোগ কৰিব লাগে, যিহেতু বতৰে ছিজন হিচাপত আমাক দিয়ে। আৰু এইজোপা হৈছে পিয়ালি পালেং, মায়ে এনেদৰে টাবত দি থৈছে, যিহেতু আমাৰ ঘৰত চিনাহা আছিলে, নহ'লে চিনাহাই খাই পেলাই। আৰু সৌৱা চাওকচোন, পাৰ চৰ্টৰ ওপৰত উঠি আছে। আৰু আপোনালোকক এজাৰ এজোপা আছিলে, মই দেখাইছিলোঁ, এইটো ছাইডৰ পৰা ফ'কাছ নহ'ল। আৰু এয়া মই পৰীক্ষা কেইদিনত যিহেতু মই কৰিছিলোঁ, এয়া আমাৰ আছিল থাৰ্ড পেপাৰখন, মই এনেদৰে পঢ়ি আছিলোঁ। কিন্তু আমাৰ থাৰ্ড পেপাৰৰ এক্সামটো পষ্টপ'ন কৰি দিয়া হৈছিল, কিয়নো বতৰ যিহেতু বেয়া আছিল, প্ৰতিকূল বতৰৰ বাবে আমাৰ পৰীক্ষা পিছুৱাবলগীয়া হৈছিল। ইউনিভাৰ্চিটি আমাক বন্ধ কৰিছিল, কিয়নো গুৱাহাটীত যিহেতু পানী হৈ গৈছিল সেইবাবে। আৰু নেক্সট তাৰ 1 week পাছত আমাৰ এক্সামটো আকৌ পুনৰ হ'ল। ভাল লাগিলে বাৰু, ভাল দিব পাৰিলোঁ। মই এতিয়া পঢ়ি আছোঁ, মই যে এই আঠাখন খুলি থৈছোঁ কেলে গম পাইনে, আঠা নুতুলা নহয় দেই, মই মানে বিচনাতে পঢ়ি আছোঁ, ফাৰ্ষ্ট কথা। ছেকেণ্ড কথা হৈছে মানে আমাৰ ঘৰৰ এই ওপৰত মানে গছ এডাল পৰিলে, যাৰ কাৰণে মানে কি হ'ল, বৰষুণ দিছেতো, বৰষুণৰ পানীখিনি মানে পৰি গৈছে। সেইটো কাৰণে দেউতাই তাতে কাপ টিউবৱেল এখন দি দিবলৈ মোক ক'লে, ময়ো দি দিলোঁ। আৰু তাৰ মানে দিবলৈ যাওঁতে মই আঠাখন খুলি পেলাই থৈ দিলোঁ। আৰু মই আৰু জাপি থকা নাই, মই গোটেই পঢ়াত লাগিছোঁ, যিহেতু মোৰ কাইলৈ এক্সাম আছে। সেইটো কাৰণে মই ভাবিলোঁ মই ভিডিঅ' এটাও কৰি থৈ দিওঁ, আপোনালোকেও এনেদৰে পঢ়ি যাব। যিসকলে মোৰ মানে মোৰ ভাইটি ভণ্টি, মোৰ বন্ধুবৰ্গ চাই আছে, আমাৰ যিকোনো এটা বিষয়বস্তু কোনোবাই কৰিলে কৰিবলৈ খুব মন যায়, আগ্ৰহ আহে। এতিয়া মই পঢ়ি আছোঁ, মোৰ ভিডিঅ'টো চাই আপোনালোকেও পঢ়িবলৈ মন যাওক, সেইবাবে মই এই ভিডিঅ'টো বনাই দিলোঁ। আৰু মই পঢ়ি আছোঁ, আশা ৰাখিছোঁ আপোনালোকে আশীৰ্বাদ কৰিব মোৰ যাতে পৰীক্ষা ভাল হয়। আৰু যদি ভাল পায় মোৰ ভিডিঅ' পঠিয়ালে অলপ চেনেলটো শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব দেই, প্লিজ। মই যে কৈছিলোঁ কালাৰ কৰি আছে ঘৰ, অলপমান মই দেখাই দিছোঁ বাৰু, এইবিলাক এইটো কালাৰ এডোখৰ দিছে আৰু বেলেগত আছে, মই দেখাই দিম বাৰু আপোনালোকক। নেক্সট আমি যাম বেলেগ এটা ৰুমত, এইটো ৰুমত চামচোন, অ' এইটো আন্ধাৰ হৈ আছে, আপোনালোকে দেখা নাপাব চাগে, ইয়াত মানে বৰ্ডৰ চুইচটো নাই। মই আপোনালোকক মোবাইলৰ ফ্লাছ জ্বলাই মই দেখাই আছোঁ, এইটো কালাৰ কৰা হৈছে। এই কালাৰটো ভাল, এই সেউজীয়া কালাৰটো মানুহৰ ঘৰত থাকিব লাগে, কিয়নো এই কালাৰটোৱে মানুহৰ চকুৰ ৰশ্মিবোৰে ভাল। আৰু এইটো কালাৰো ভাল, পাৰ্পল, তাৰপিছত বাকী হোৱাইটে আছে ছাদত, এইবিলাকেই কৰা হৈছে। আৰু মই আপোনালোকক দেখাই থাকিম, ঠিক আছে। চ' এতিয়া আমি এইটো ৰুমৰ পৰা ওলাই দিলোঁ, সেইটো ৰুমত দৰ্জাখন মাৰি থৈ যাওঁ, মাৰি ল'ব। আৰু ইয়াত লিখিছিলে টেপতে পনি ল'ব পৰা দেউতাই লিখিছিলে বিহুত, আনকালে মই প্ৰত্যেক বছৰ কোনোবা দেউতাই লিখিছিলোঁ। তাৰপাছত বাকী অকণমান মই এনেদৰে ৰৈছোঁ, আৰু মই পঢ়ি আছিলোঁ। কাইলৈ যিহেতু মোৰ এক্সাম আছে, আকৌ এখন থাৰ্ড পেপাৰ আছে, তাৰপাছত নেক্সট কাইলৈ কি কি হয় কি কি নহয় যোৱাৰ আগমুহূৰ্তত আপোনালোকক দেখাই থাকিম। এই ভিডিঅ'টো মই এতিয়া আজি কৰি আছোঁ আগনিশা এক্সামৰ, নেক্সট আপোনালোকক মই এক্সাম পৰা আহি ইভিনিং টাইমত ধুনীয়াকৈ মই ভিডিঅ'টো আপলোড কৰি দিম, ঠিক আছে। হাই, হেল্ল' গাইজ, মানে কি হ'ল, পঢ়ি আছোঁ, তাৰপাছত কিবা একদম চকু টকু বিষাই গৈছিলে, চ' সেইটো কাৰণে ভিক্স অকণমান শ্লাইট আৰু অকণমান নৱৰত্ন তেল সানি দিলোঁ, মানে এইবিলাকৰ অকণমান সানি দিছোঁ, তাৰপাছত তেতিয়াহে ভাল লাগিছে। নহ'লে মানে কি, লাইটৰ পোহৰটো আজি ভল্টেজটো উঠা নমা কৰি আছে, কাৰণ আজি বতৰ বেয়া বাবে নেকি, মেইনলি মই সেইটো ভাবিছোঁ দেই। আপোনালোকৰ ফালে বাৰু কেনেকুৱা কাৰেণ্টৰ ব্যৱস্থাখিনি জনাব। আৰু এটা কথা, এতিয়া 6:56 হৈছে টাইমটো পি এম। আৰু নেক্সট কথা,
641 আমাৰ বাবে এখন জাননী আহিছিল। জাননীখনত নটিছখনত এনেদৰে আহিছে যে আমাৰ এক্সাম পষ্টপন কৰা হৈছে। ছ' খুবেই ভাল খবৰ, কিয়নো ভাল খবৰ, এনেইতো এক্সাম পষ্টপন কৰিলে খুব বেয়া কথা বা মানে বেয়া লাগে, কাৰণ প্ৰিপেয়াৰ কৰি থকা যায় পৰীক্ষাত লৈছে তেতিয়া ঘপকৈ তেনেকুৱা এটা নিউজ আহে পিছুৱাই দিছে বুলি, তেতিয়া খুব দুখ লাগে। কিন্তু এতিয়া ভাল লাগিছে এইকাৰণে যে কাৰণ মানে আমাৰ শিক্ষা ব্যৱস্থাই এইটো বুজি পাইছে যে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিকূল বতৰৰ প্ৰতি লক্ষ্য ৰাখি কিদৰে তেওঁলোকে পৰীক্ষা দিবলৈ আহিব। কাৰণ বহুত ক্ষেত্ৰত ইণ্টাৰনেটৰ কানেকশ্যন বিচ্ছিন্ন হৈ গৈছে, কাৰেণ্টৰ প্ৰব্লেম হৈছে। আমাৰ ইয়াতে এতিয়া কাৰেণ্টৰ যোৰহাট ডিষ্ট্ৰিক্টত কিমান প্ৰব্লেম হৈছে, কিন্তু মেইনলি আজি এলাও মেছেজ আহিছে, নটিছ যে যোৰহাট, তিনিচুকীয়া, ডিব্ৰুগড়, বিশ্বনাথ এনেকৈ কেইবাটাও জেগা আহিছে য'ত নেকি আপোনাৰ মানে নেটৱৰ্কৰ প্ৰব্লেম ইছ্যু আহিছে। ছ' ধেমাজি এনেদৰে আহিছে, প্ৰায় হয়তো চাগে মেছেজ গৈছে মোবাইলত মই ভাবিছোঁ, কিন্তু তেনেদৰে পাইছে। কিন্তু আজি এতিয়া 6:41 আকৌ এখন আমাৰ বাবে জাৰি আহিলে নটিছ যে আমাৰ এক্সাম পিছুৱাই দিছে। এইকাৰণে ভাল পাইছোঁ যে প্ৰত্যেক শিক্ষাৰ্থীয়ে বহুত আশাৰে নিজৰ এক্সামটো দিবলৈ আহে, যদি তেনেকুৱা এটা মনত মানে শংকা লৈ আহে পৰীক্ষাটো ভাল নহয়। গতিকেলৈ এতিয়া মই ভাবিছোঁ যি সিদ্ধান্ত লৈছে আমাৰ উপাচাৰ্য শ্ৰদ্ধাৰ উপাচাৰ্য মহোদয়ে, আন্তৰিকতাৰে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু সকলোকে জনাই দিছোঁ। আৰু বাকী পৰীক্ষাৰ সময়সূচী আগত দিয়া টাইম অনুসৰিয়ে হ'ব, আগত দিয়া তাৰিখ অনুসৰিয়ে হ'ব। কিন্তু থাৰ্ড পেপাৰ যিখন আছিল মৰ্ণিং টু ইভিনিং দুটা শ্বিফ্টত আছিল, এই দুইটা শ্বিফ্ট মৰ্ণিং টু আফটাৰনুন হ'ব, এই দুইটা শ্বিফ্টৰ পেপাৰখন পিছুৱাই দিয়া হৈছে। সেয়া আমাক তেওঁলোকে পিছত তাৰিখ জনাব। মই ভাবিছোঁ এই কথাটো আপোনালোকৰ আগতো জনাই দিওঁ। খুব ভাল লাগিছে যে আমাৰ প্ৰতি তেওঁলোকে এটা সঁহাৰি জনাইছে আৰু ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। আৰু বাকী পঢ়াখিনি সকলোৱে কৰি থাকক, ময়ো কৰি থাকোঁ। আকৌ ভাত পানী খাই আহি গ'লোঁ পঢ়িবলৈ, আকৌ এতিয়া পঢ়িবলৈ লৈছোঁ। এতিয়া আপোনাৰ টাইম হৈছে কিমান মই চাই দিছোঁ, 10:31। এতিয়া মই কি কৰিম, ইয়াতে বিচনাতে পঢ়িম। এই ৰুমবিলাক যে হলত বলত কৰি থকা হৈছে, ছ' সেইটো কাৰণে বস্তুবিলাক এইটো ৰুমত আহি সোমাই আছেহি, সেইটো কাৰণে মই বিচনাতে পঢ়োঁ, টেবুলৰ ওচৰত নাযাওঁগৈ আৰু। আৰু একো নাই, য'তে যি সুবিধা হয় তাতে পঢ়িব পাৰিব লাগে আৰু সকলোতে এডজাষ্ট কৰিব পৰাটোহে মানুহৰ জীৱনৰ লক্ষ্য হ'ব লাগে, কিয়নো ক'ত কেতিয়া কি পৰিস্থিতি হয় কোনেও নাজানে। ছ' সকলো পৰিস্থিতিতে মোকাবিলা কৰি চলি যাব পাৰিব লাগে আৰু পঢ়ি থাকোঁ। এক্সাম যিহেতু দিনে পষ্টপন কৰিছে, বাকীকেইখন পেপাৰটো দিবলৈ আছে, ক'ত কেতিয়া কি হৈছে কোনেওতো নাজানে। ছ' সেইটো কাৰণে পঢ়ি থাকোঁ, আপোনালোকেও পঢ়ি থাকিব। এভৰিৱান গুড মৰ্ণিং, আৰু এতিয়া মই চাহ খাই ল'লোঁ আপোনালোকক। মই চাহ খাওঁ মানে শুই উঠি আহি পেলাইনি মই ভিডিঅ' কল থাকি গ'ল। তাৰপাছত নেক্সট কি হ'ল, চাপতে এই বগৰীটো আমাৰ ঘৰত লাগিছে, বৰ বিশেষ এটা নাই লগা, খুব বেছি ক'ৰবাত দুই এটা লাগিছে, মায়ে ভণ্টিলৈ পাই পেলাইনি এটা থৈ দিলে, মোলৈ নাই আৰু। বাট মই বগৰীটো চাই পেলাইনি সন্তুষ্টে লৈছোঁ আৰু। বাকী আজি এই ভিডিঅ'টো হয়তো চাগে আপলোড কৰি দিম, ছ' চাব। আৰু সেয়া হৈছে পাপা মামলখী বৰতাহঁতৰ ঘৰৰ পৰা দি পঠাইছিলে, ছ' মায়ে নিমখত দি থৈছে, তাৰো আচাৰ বনাব, মাৰ ৰেচিপি সেইবিলাক, ছ' দেখাই থাকিম মাজে মাজে। নহয় এই বতাহ ধুমুহাতে আহিছে বোলো, বতৰটো মানে এনেকুৱা কৰি ৰাখিছে, সেইটো কাৰণে বন্ধ দি দিলে ভালেই হ'ল। এয়া আমাৰ ঘৰৰ লিচু, গাইজ গুড মৰ্ণিং। মই এতিয়া গা পা ধুই মেলি আজৰি ইয়াতে আছোঁ। কালি ৰাতি আকৌ এইখন পানী পৰিছে নহয় গম পাই নে কি ক'ব আৰু। আৰু গোটেই ৰুমটো বিশৃংখল হৈ আছে, মানে ঘৰ যে কালাৰ কৰি আছে যাৰ কাৰণে বিশৃংখল হৈ আছে, বস্তুখিনি ইয়াতে আনি থৈ দিয়া হৈ হৈছে। আৰু তাতে মোৰ পৰীক্ষাও চলি আছে, তাৰ মাজতে আৰু একদম টুক টাককৈ সবফালে মেনেজ কৰি থকা হৈছে। বাকী আশা ৰাখিছোঁ আপোনালোক সকলোৰে ভাল, মোৰ খবৰো ভাল। মই চাহ খাই আজৰি হ'লোঁ, আপোনালোকে খালেনে? আৰু মই এতিয়া চাগে পঢ়িম, তাৰপাছত আকৌ কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাই আছোঁ। আৰু এয়া মই নেক্সট এক্সাম দিলোঁগৈ, তাৰপাছত মোৰ এক্সাম বাৰু মোৰ ভালেই হৈছে, আশীৰ্বাদ কৰিব যাতে মোৰ এটা ভাল ৰিজাল্ট আহে। আৰু নেক্সট এয়া মই এনেদৰে ৰাস্তা পথলৈ ভিডিঅ' কৰিছিলোঁ, সেইকাৰণে আকাশখন উন্দোলাই থকা হৈছে যিহেতু আমাৰ বন্ধও দি দিছিলে ইউনিভাৰ্চিটিয়ে। তাৰপাছত এক্সাম হৈছে যদিও প্ৰতিকূল বতৰ নীতি মানে, আৰু মই দেখাই দিলোঁ আপোনালোক সকলোকে। এয়া মই ৰাস্তাৰে কিছু দিছোঁ আপোনালোকক দেখাই দিলোঁ। এক্সাম পা হওঁতে যিহেতু ভোক লাগে, সেই ঘৰতে ভাবি গৈছিলোঁ যে এক্সাম পা হওঁতে আজি মমো খাম, আৰু কথামতে একা মমো খালোঁ। এয়া আছিল এক্সামৰ ভিডিঅ', আজিলৈ আহিছোঁ, বাই।